এঘাৰ বছৰীয়া এগৰাকী কণমানি কিশোৰী ষ্টেডিয়ামত জঁপিয়াই জঁপিয়াই নাচি আছে ছোৱালীজনীয়ে। ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টো, কিন্তু সৰু ছোৱালীজনীৰ ভিডিঅ'টো ভাইৰেল হৈছে কিয়? এদিন আনৰ জয়ত ষ্টেডিয়ামত জঁপিয়াই জঁপিয়াই নচা এই ছোৱালীজনী আজি নিজে চ্যাম্পিয়ন টেনিছ বিশ্বৰ নতুন চাঞ্চল্য কোকো গফ। ইটোৰ পিছত সিটো নন ষ্টপ খবৰ বাতৰিৰ মাজত কোকো গফৰ খবৰেও আলোড়িত কৰিছে বিশ্ব। ইউ এছ অপেনৰ নতুন চ্যাম্পিয়ন কোকো গফে প্ৰথমটো গ্ৰেণ্ড শ্লেম জয় কৰাই নহয়, জয় কৰিলে বিশ্ব ক্ৰীড়াপ্ৰেমীৰ হৃদয়। কোনেও কল্পনা কৰা নাছিল, আশা কৰা নাছিল, বিশ্ববাসীক আচম্বিত কৰি ইউ এছ অপেনৰ ফাইনেলত বিজয় সাব্যস্ত কৰি কোকো গফে পুনৰ প্ৰমাণ কৰিলে ধৈৰ্য, সাহস আৰু দৃঢ়তাই হৈছে সফলতাৰ চাবিকাঠি। ইউ এছ অপেনৰ দৰে এক শীৰ্ষ পৰ্যায়ৰ প্ৰতিযোগিতাৰ ফাইনেলত উপনীত হোৱাটোৱে হৈছে ডাঙৰ কথা। তাৰ লগতে যদি আপোনাৰ প্ৰতিপক্ষ হয় বিশ্বৰ দ্বিতীয় শীৰ্ষ বাছনিৰ খেলুৱৈ, তেনেহলে আপোনাৰ বাবে এয়া এক হিমালয় সদৃশ প্ৰত্যাহ্বান। কিন্তু হিমালয়কো লংঘিব পাৰি, এভাৰেষ্টৰো শীৰ্ণত কৰিব পাৰি, সেই কথাকেই পুনৰ প্ৰমাণ কৰিলে কোকো গফে। দ্বিতীয় বাছনিৰ এৰিনা ছাবালেংকাক 2-6, 6-3, 6-2 ছেটত পৰাস্ত কৰি ইউ এছ অপেন জয় কৰিলে কোকো গফে। ইউ এছ অপেন জয় কৰাৰ পিছতে ভাইৰেল হৈ পৰিছে চ্যাম্পিয়নগৰাকীৰ শৈশৱৰ এই ভিডিঅ'টো। এঘাৰ বছৰ বয়সত নিউয়ৰ্কৰ আৰ্থাৰ এছ ষ্টেডিয়ামত আনৰ জয়ত এনেদৰেই জঁপিয়াই জঁপিয়াই নাচিছিল কোকো গফে। আৰু মাত্ৰ 8 বছৰৰ পিছতে সেইখন ষ্টেডিয়ামতে কোকো গফে সোণালী আখৰেৰে লিপিবদ্ধ কৰিলে নিজৰ নাম। উল্লেখযোগ্য যে 19 বছৰীয়া কোকো গফ 2023ত উইম্বলডনত প্ৰথম ৰাউণ্ডৰ পৰাই বাহিৰ হৈছিল। ছফিয়া কেনিনৰ হাতত পৰাস্ত হৈছিল কোকো গফ। উইম্বলডনত পৰাস্ত হোৱাৰ পিছত তীব্ৰ ট্ৰলৰ সন্মুখীন হৈছিল কোকো গফ। বহুতে কোকোৰ কেৰিয়াৰ ইমানতে শেষ বুলিও ক'ব খুজিছিল, কিন্তু সকলো সমালোচনাৰ উচিত প্ৰত্যুত্তৰ দিলে কোকো গফে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।